हेलो फ्रेंड्स, আজি মই বুট দালি আৰু মটৰে কিদৰে পনীৰ বনাম তাকে আপোনালোকক দেখুৱাব লৈছো। আহকচোন মই কি কৰো। মই প্ৰথমে এটা মিক্সি জাৰ লৈছো। তাত মই মটৰখিনি এয়া দি দিছো। আৰু এই বুট দালিখিনিও দি দিছো। আৰু তাত অকণমান মই নিমখ দি এতিয়া মই মোৰ মিশ্ৰণখিনি বহুত মিহি কৰিছো। মন কৰিব যাতে গোটা বান্ধি নাথাকে। এয়া চাকচোন মোৰ মিশ্ৰণখিনি কিমান মিহি হৈছে। বাকি থকা মিশ্ৰণখিনি মই মিহিকৈ পিচি ললো। এতিয়া কেৰাহীত মই অলপ পানী দি দিছো। পানীখিনি ভালদৰে গৰম হ'বলৈ দিম, যাতে এইখিনি প্ৰায় উতলি যায়। উতলি যোৱালৈকে মই এতিয়া মিশ্ৰণখিনি ঠিক কৰি লওঁ। এতিয়া মই মিশ্ৰণখিনি ভালদৰে মিহলাই লৈছো। পানীখিনি ভালদৰে উতল অহালৈকে মই এতিয়া মিশ্ৰণখিনি ঠিক কৰি লওঁ। মই এটা পাত্ৰত অকণমান ৰিফাইন অইল দিছো। এইখিনি মই হাতেৰে মোহাৰি দিম। ৰিফাইনখন সানি দিলে মানে মিশ্ৰণখিনি লাগি নধৰে, সেয়েহে মই অলপ ৰিফাইন তেল সানি দিছোঁ। এতিয়া মই পাত্ৰটোত এই মিশ্ৰণখিনি দি দিম। পানীখিনি উতল আহিলে এতিয়া মই মিশ্ৰণখিনি পানীত দি দিম। এয়া মই মিশ্ৰণখিনি দি দিলোঁ। এয়া মই এতিয়া মিশ্ৰণখিনি দি দিলোঁ। এতিয়া 10-15 মিনিটৰ কাৰণে মই এয়া ঢাকন মাৰি দিছোঁ, যাতে মিশ্ৰণখিনি ভালদৰে সিজি উঠে। এতিয়া মই 5 মিনিটৰ পাছত দাঙি চাইছোঁ মিশ্ৰণখিনি কি হৈছে। মিশ্ৰণখিনি হৈছেনে চেক কৰিবৰ বাবে মই এখন চুৰিয়ে দি মিশ্ৰণখিনি দিছোঁ। প্ৰায় হৈয়ে গ'ল। আৰু 5 মিনিটৰ কাৰণে মই এইখিনি সিজিব দিম। এয়া মই আকৌ ঢাকন মাৰি দিছোঁ আৰু 5 মিনিটৰ কাৰণে মই এয়া সিজিব দিছোঁ। এয়া চাওকচোন মোৰ পনীৰখিনি হৈ গ'ল। এতিয়া মই এইখিনি ঠাণ্ডা হোৱালৈকে ৰাখি দিম। তাৰপাছত আপোনালোকক দেখুৱাম বাৰু কেনেকুৱা হয়। আপোনালোকৰ যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইবো কৰিব। আপোনালোকৰ এটা এটা কমেণ্টে মনটো বহুত ভাল লাগে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু ঠাণ্ডা হোৱালৈকে অলপ সময় ৰাখি দিছোঁ। এয়া মোৰ পনীৰখিনি ঠাণ্ডা হৈ গ'ল আৰু চাকচোন ঠাণ্ডা হোৱাত এয়া ছাইডৰ পৰা এৰাই গৈছে। এয়া এতিয়া মই এখন প্লেটত উলিয়াই দেখুৱাম। এয়া চাওকচোন মোৰ পনীৰখিনি কিমান ধুনীয়া হৈছে। এতিয়া মই এইখিনি লাহে লাহে কাটিম। আৰু আপোনালোকে বাৰু কেতিয়াবা মটৰৰ পৰা পনীৰ বনাইছেনে? যদি বনোৱা নাই ট্ৰাই কৰি চাবচোন। আপোনালোকৰ যিমান সাইজত কাটিব মন যায় সিমান সাইজে কৰিব।
মই এই সাইজটো ইমানকৈ ডাঙৰ কৰিছো আৰু এয়া চাকচোন এবাটি মটৰ আৰু এবাটি বুট দালিয়ে কিমানখিনি আমাৰ পনীৰ তৈয়াৰ হৈ গ'ল আপোনালোকে এবাৰ ট্ৰাই কৰি চাব যদি ভাল লাগে লাইক শ্বেয়াৰ কমেন্ট কৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইবো কৰিব